নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ এক্সপেৰিমেণ্টেল কিটচেনত আপোনালোক সকলোকে স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আশা কৰোঁ সকলো ভালে আছে সুস্থ আছে আজি মই বনাবলৈ গৈ আছোঁ মাছৰ মাথাৰ সৈতে মগু দালিৰ এবিধ খুবেই টেষ্টি ৰেচিপি বিয়া বাৰুৱে হওক বা যিকোনো ভোজ ভাতৰ অনুষ্ঠানতেই হওক এইবিধ কিন্তু সকলোৰে খুবেই প্ৰিয় সেয়া আজি একেবাৰে বিয়াৰ অনুষ্ঠানৰ দৰে বনাম মই এই ৰেচিপিবিধ আশা কৰোঁ আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাব তেতিয়াহে ঘৰটো এইদৰে বনাই খাব পাৰিব নহয়নে বাৰু তেনেহ'লে বলকচোন ইয়াৰ বাবে কি কি প্ৰয়োজনীয় উপকৰণ আমাক লাগিব দেখুৱাওঁ আপোনালোকক এয়া মই ৰৌ মাছৰ এফাল মূৰ লৈছোঁ তাৰে দুটুকুৰা কৰা হৈছে ভালদৰে ধুই কৰি লৈছোঁ মই গোটা মছলাৰ ভিতৰত লৈছোঁ এয়া শুকান জলকীয়া 4টা পাঁচফোৰণ সৰু চামুচৰ জোখেৰে আধা চামুচ লৈছোঁ তাৰ লগতে 2টা তেজপাত আৰু লগতে লৈছোঁ লং ইলাচি আৰু ডালচেনি শুকান গুড়ি মছলাৰ ভিতৰত লৈছোঁ এয়া ৰোষ্টেড জিৰা পাউডাৰ 1.5 চামুচ তাৰ লগতে এয়া সবজি মছলা লৈছোঁ 1 চামুচ ৰেড চিলি পাউডাৰ আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰো আধা চামুচে লৈছোঁ আৰু তাৰ লগতে এয়া ধনিয়া পাউডাৰ লৈছোঁ 1 চামুচ আদা আৰু নহৰু খুন্দা এয়া ডাঙৰ চামুচৰ জোখেৰে 2 চামুচ লৈছোঁ তাৰ লগতে এয়া হালধি লৈছোঁ প্ৰয়োজনীয়খিনি দিম আৰু মই ডাঙৰ চামুচৰ জোখেৰে লৈছোঁ 1 চামুচ আৰু নিমখ লৈছোঁ সোৱাদ অনুপাতে দিম তাৰ লগতে চেনি লৈছোঁ মই এয়া সৰু চামুচৰ জোখেৰে 1 চামুচ এটো অপচনেল হয় আপোনালোকে ইচ্ছা নকৰিলে নিদিলেও কথা নাই ডাঙৰ চামুচৰ জোখেৰে 2 চামুচ লৈছোঁ টমেটো কেটচপ তাৰ লগতে এয়া 2টা বিলাহী লৈছোঁ এটা আকাৰত ডাঙৰ আৰু এটা সৰু ঠিক তেনেদৰে মই পিয়াজো লৈছোঁ এটা ডাঙৰ আৰু এটা সৰু আৰু এয়া দৈ লৈছোঁ মই ডাঙৰ চামুচৰ জোখেৰে 2 চামুচ আৰু লগতে লৈছোঁ এয়া মগু দালি যিটো আমি ধোৱা মগু দালি বুলি কওঁ হালধীয়া বাকলি নাথাকে এয়া মই আধা কাপ জোখৰ লৈছোঁ এতিয়া মই এয়া গেছৰ ওপৰত পাতি দিলোঁ এটা কেৰাহীটো গৰম হৈ যোৱাত ইয়াতে মই এয়া মগু দালি কেটা দি দিলোঁ আৰু একদম ড্ৰাই ৰ'ষ্ট কৰিব লাগিব দালিখিনি গেছৰ ফ্লেম মই মিডিয়ামৰ পৰা ল' কৰি দিলোঁ আৰু একদম ল' ফ্লেমত ভাজি থাকিব লাগিব খুব সুন্দৰ এটা গোন্ধ ওলায় মগু দালি এইদৰে ভাজি থাকিলে আৰু খাবলৈতো খুবেই ভাল লাগে এয়া দালিখিনি আমাৰ হৈয়ে আহিছে ৰং সলনি হৈছে খুব ধুনীয়া এটা গোল্ডেন ব্ৰাউন কালাৰ আহে আৰু তেতিয়া গেছটো অফ কৰি দিব লাগিব এয়া হৈ গ'ল আমাৰ দালিখিনি ভজা এতিয়া মই গেছটো অফ কৰি দিলোঁ আৰু এইখিনি এতিয়া মই ভালদৰে ধুই ল'ম এয়া দালিখিনি মই ভালদৰে ঘঁহি ধুই ল'লোঁ আৰু এতিয়া মই দালিখিনি এয়া কুকাৰত দি দিলোঁ আৰু ইয়াতে জোখমতে দি দিম পানী তাৰ লগতে এয়া দি দিছোঁ আধা চামুচ জোখৰ হালধি পিছত আকৌ দিম মই আৰু অকণমান নিমখ দি দিছোঁ তাৰ লগতে মই যিটো সৰু আকাৰৰ পিয়াজ লৈছিলোঁ সেইটো কাটি দিলোঁ এইদৰে যিকোনো দালি সিজাওঁতে যদি এটা কেঁচা পিয়াজ কাটি দিয়া যায় খাবলৈ খুবেই সোৱাদ লগা হয় দালিখন কুকাৰৰ ঢাকনা মাৰি দিলোঁ আৰু 2টা হুইচেল মাৰিলে নমাই থৈ দিম তাতকৈ বেছি মাৰিব নালাগে বেছি সিজিলে বেয়া লাগিব আৰু এতিয়া মই এয়া মাছৰ মূৰ ফালত নিমখ হালধি সানি লৈছোঁ ভাজিবৰ কাৰণে এয়া গেছৰ ওপৰত পাতি দিলোঁ কেৰাহী গৰম হৈ গৈছে আৰু এতিয়া মই এয়া মাছ ভাজিবৰ জোখেৰে দি দিলোঁ ৰিফাইন আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে মই ৰিফাইনে লৈছোঁ আৰু এতিয়া আমাৰ ইয়াত তেল একদম পুৰা গৰম হৈ গৈছে ধোঁৱা ওলাই গৈছে গেছৰ ফ্লেম মোৰ একদম পুৰা বঢ়াই থোৱা আছে কাৰণ মাছ ভাজিলে গেছৰ ফ্লেম সদায় বঢ়াই ল'ব লাগে কম জুইত কেতিয়াও ভাজিব নালাগে তেতিয়া মাছটো ভাঙি যায় আৰু এতিয়া মই একদম হাই পৰা মিডিয়াম কৰি দিলোঁ গেছৰ ফ্লেমটো আৰু এইটো ষ্টেজত আচলতে মিডিয়াম কৰি দিব লাগে নহ'লে পুৰি আহে আৰু এটা ফাল মোৰ এয়া হৈ গৈছে ভজা লুটিয়াই দিলোঁ আৰু ইফালে আমাৰ দালিখনো সিজি গ'ল 2টা হুইচেল মাৰিলে মই এয়া নমাই দিছোঁ কুকাৰৰ গেছটো নিজে নিজে ওলাই যাব দিব লাগে আৰু গেছটো ওলাই যোৱাৰ পিছত মই এয়া দালিখিনি এটা বাটিত উলিয়াই ল'লোঁ এয়া চাওক কি ধুনীয়া একদম এটা হৈছে এইটো ষ্টেজতে ৰাখিব লাগে তেতিয়া খুব ধুনীয়া হয় খাবলৈ আৰু এয়া মই মাছৰ মূৰ দুফালো ভাজি ল'লোঁ পুনৰ মই গেছৰ ওপৰত পাতি দিলোঁ এয়া কেৰাহী গৰম হৈ যোৱাত মই এয়া ডাঙৰ চামুচৰ জোখেৰে 2 চামুচ দি দিছোঁ ৰিফাইন আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে আৰু অকণমান মাছ ভজা তেল আছিলে সেইখিনিও পিছত এয়া মই ব্যৱহাৰ কৰিছোঁ দি দিলোঁ ইয়াতে তেল গৰম হৈ যোৱাত মই গেছৰ ফ্লেমটো হাই পৰা মিডিয়াম কৰি ল'লোঁ আৰু এতিয়া প্ৰয়োজন হ'ব আমাক গোটা মছলাখিনি প্ৰথমতে এয়া মই পাঁচফোৰণখিনি দি দিলোঁ পাঁচফোৰণ সদায় গৰম তেলত দিব লাগে ফুটিব লাগে তেতিয়া খুব ধুনীয়া লাগে খাবলৈ সুন্দৰ গোন্ধ এটা ওলায় আৰু শুকান জলকীয়া কেইটা মই ভাঙি দিছোঁ গোটাই দিলে কেতিয়াবা ফুটি যাব পাৰে আৰু তেজপাতটো ভাঙি দিছোঁ এইদৰে তেজপাতটো ভাঙি দিলে খুব ধুনীয়া গোন্ধায় আৰু লগতে মই এয়া গোটা লং ইলাচি ডালচেনিখিনিও দি দিলোঁ গেছৰ ফ্লেমটো মই মিডিয়ামৰ পৰা একদম ল' কৰি ল'লোঁ নহ'লে পুৰি আহিব অকণমান লৰাই ল'লোঁ আৰু এতিয়া মই ডাঙৰ আকাৰৰ কাটি লোৱা পিঁয়াজ আৰু তাৰ লগতে খুন্দি লোৱা আদা নহৰুখিনি এয়া দি দিলোঁ
ইয়াৰ পিছত এতিয়া মই এয়া গুড়ি মছলাখিনি ইয়াতে দি দিম যদি আপোনালোকে এতিয়ালৈকে লাইক কৰিবলৈ পাহৰি আছে প্লিজ লাইক এটা কৰি দিব পাহৰি যাব নহলে পিছত আৰু এইখিনি এতিয়া সম্পূৰ্ণ মছলাখিনি মই ভাজি থাকিম গেছৰ ফ্লেম কিন্তু একদম লো কৰি থোৱা আছে আৰু এইটো ষ্টেজত ইয়াতে মই দি দিলো কাটি লোৱা বিলাহীখিনি আৰু বিলাহী গলি নোযোৱালৈকে মই ভাজি থাকিম এয়া চাওক আমাৰ বিলাহী প্ৰায় গলিয়ে আহিছে আৰু কেনেকুৱা ধুনীয়া এটা গোন্ধ ওলাইছে এয়া মই এইটো ষ্টেজত আধা চামুচ জোখৰ দি দিলোঁ হালধি যিহেতু দালি সিজাওঁতে মই হালধি ব্যৱহাৰ কৰিছোঁৱে আৰু অকণমান দি দিম এয়া মই নিমখ কাৰণ দালিৰ লগত মই নিমখো দিছোঁ আৰু এয়া আধা চামুচ সৰু চামুচৰ জোখেৰে দি দিলোঁ চেনি চেনিটো অপচনেল হয় যদি আপোনালোকে বেয়া পায় নিদিলেও কথা নাই কিন্তু অকণমান চেনি দিলে সোৱাদৰ বেলেঞ্চটো খুবেই ধুনীয়া হয় আৰু এইখিনি মই এতিয়া একদম ভাজি থাকিম লাহে লাহে এয়া চাওক বিলাহী সম্পূৰ্ণ গলি আহিছে এইটো ষ্টেজত এতিয়া মই ইয়াতে এড কৰি দিলোঁ টমেটো কেটচপখিনি অকণমান লৰাই ভাজি থোৱা মাছৰ মূৰকেইটা ভাঙি পেলাই ইয়াতে মই দি দিম এইটো ষ্টেজত মই গেছৰ ফ্লেমটো ল'ৰ পৰা একদম মিডিয়ামলৈ লৈ আহিলোঁ আৰু এতিয়া এয়া মছলাৰ লগত মাছৰ মূৰখিনি ধুনীয়াকৈ ভাজি পেলাইছোঁ কাৰণ তেতিয়াহে মছলা সোমাব মাছৰ মূৰখিনিৰ ভিতৰত আৰু খাবলৈ খুবেই সোৱাদযুক্ত হ'ব এয়া মাছৰ মূৰখিনি মোৰ ভজা হৈয়ে গৈছে 2 পৰা 3 মিনিটমান সময় মই ভাজিলোঁ আৰু এতিয়া মই ইয়াতে সিজাই থোৱা মগু দালিখিনি এড কৰি দিলোঁ গেছৰ ফ্লেমটো এতিয়া মই মিডিয়ামৰ পৰা হাই কৰি দিলোঁ যিহেতু দালিখন ভালদৰে উতলিব লাগিব উতলটো ভালদৰে আহিব লাগে তেতিয়া খুবেই টেষ্টি হয় খাবলৈ আৰু এয়া কি ধুনীয়াকৈ উতল আহি গৈছে দেখিছেনে বাৰু পুৰা গ্ৰেভি হৈ গৈছে এইটো আচলতে এটা বেংগলী ট্ৰেডিশ্যনেল ৰেচিপি হয় কিন্তু আজিকালিতো আমাৰ সকলোৰে প্ৰিয় মাছৰ মুড়ি ঘণ্টা বুলিও ক'ব পাৰোঁ আমি আৰু শেষত এতিয়া এড কৰি দিলোঁ এয়া দৈ লগতে এয়া দি দিলোঁ সৰু চামুচৰ জোখেৰে চামুচ কাছুৰি মেথি আচলতে মই ইনগ্ৰিডিয়েণ্টছখিনিৰ লগতে দেখুৱাব লাগিছিল আপোনালোকক পাহৰি গ'লোঁ ধনিয়াও এড কৰিব পাৰে কিন্তু আজি মোৰ ধনিয়া নাই সেইবাবে কচুৰি মেথিকে দি দিলোঁ আৰু ৰেডি হৈ গ'ল আজি এয়া মগু দালিৰ লগত মাছৰ মূৰৰ এখন টেষ্টি আঞ্জা যিসকলে বনাই খোৱা নাই এইদৰে একদম পটাপট বনাই খাওক খুব ভাল লাগে আৰু ভাতৰ লগত যদি এনেকুৱা এখন আঞ্জা থাকে তেনেহ'লে অন্য একোৰে প্ৰয়োজন নহয় আৰু আশা কৰোঁ ভাল পালে আজি চাগে মোৰ ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে এতিয়ালৈকে লাইক কৰা নাই তেনেহ'লে প্লিজ লাইক এটা কৰি দিব কমেণ্ট কৰিব তাৰ লগতে কেনেকুৱা পালে কাৰণ আপোনালোকৰ এটা ভাল কমেণ্টে আমাক মটিভেট কৰে আৰু নেক্সট কিবা এটা আৰু ভাল কৰিবলৈ গতিকে কমেণ্ট কৰিবলৈ নাপাহৰিব যদি পাৰে শ্বেয়াৰ কৰিব আৰু যিসকল নতুন আহিছে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আজি ভিডিঅ' চাইছে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি লগতে অলটো ক্লিক কৰিব লাগিব তেতিয়া সকলো ধৰণৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই যাব সকলো ভালে থাকক সুস্থ থাকক পুনৰ আহিম আপোনালোকৰ মাজলৈ